আকৌ আহি পালেহি অসমীয়াৰ হেঁপাহৰ ভোগৰ উৎসৱ ভোগালী বিহু। ভোগালীক আদৰিবলৈ চৌদিশে যুৱক যুৱতীসকল উঠি পৰি লগাৰ সময়তে ভোগালীক আদৰিবলৈ চমকপ্ৰদ ভেলাঘৰ নিৰ্মাণ কৰি সাজু হৈছে টিহুৰ ঘোপা গাঁওবাসী। বিশেষ আৰ্হিত প্ৰস্তুত কৰা এই ভেলাঘৰটো ভালেই সংখ্যক বাঁহ আৰু নৰাৰে সাজি উলিয়াইছে। গাঁওখনৰ যুৱক যুৱতী বুঢ়া সকলোৱে মিলি বিগত কেইবাদিন ধৰি সাজি উলিয়াইছে উক্ত ভেলাঘৰটো। ইপিনে ভেলাঘৰটো সাজি উলিয়াই গাঁওখনৰ ডেকা গাভৰু আৰু বয়োজ্যেষ্ঠই সমবেত হৈ তেওঁলোকৰ জাতীয় নৃত্য, বাগৰুম্বা নৃত্য আৰু বিহু পৰিৱেশন কৰি আনন্দত মতলীয়া হোৱা পৰিলক্ষিত হয়। উল্লেখ্য যে বড়ো সম্প্ৰদায়ৰ ঘোপা গাঁওবাসীয়ে উৰুকাৰ নিশা লগে ভাগে একেলগে উক্ত ভেলাঘৰ স্থালিত ভোজ ভাত খাবলৈ সাজু হোৱা বুলি উদ্যোক্তাসকলে জনাইছে। আমি ধন্যবাদ দিব লাগিব যে মানে ভোগালী বিহু দুটা দিনাখন তেখেতসকলে কেনেকে যা যোগাৰ কৰি ইয়াত বনভোজ এটা খাব আমি তেখেতসকলক ধন্যবাদ দিব লাগিব। কোন কোন ল'ৰা ছোৱালীকেইটা মোৰ চলি আছে বা মোৰ গোটেইকেইটা আৰু সেনেকৈ চলিগিলাকে উঠি আহি এটা ভোজটো বনাইছে, মানে আমি বৰ আনন্দিত হৈছে বা এনেকুৱা মুখৰ আমি দেখুওৱা নাছিল বা দেখা পালোঁ, চাবই বৰ আনন্দিত হৈছে। তাৰপিছত বছৰৰ মূৰত আমি এতিয়া বনভোজ গোটেইকেইটাই আহি পেলাই খাব, পিঠা পিঠা চিঠাটো গোটেই আমাৰ বনোৱা গৈছে, তিল পিঠা, ভবা পিঠা, চুঙা পিঠা গোটেইকেইটা আমি বনোৱা গৈছোঁ। বিহুৰ প্ৰস্তুতি কি? বিহুৰ প্ৰস্তুতি মানে আৰু উৰুকাৰ দিনা আমাৰ চব হ'ব আৰু হাঁহ পাৰ যাই যাই যি খায় আৰু আমাৰ আমাৰ জাতিগতটো জানেই, গাহৰি মাংসও খাব, গাহৰিটো আমাৰ লাগেই।